আছে নতুন এটা ভিডিওত পুনৰবাৰ ডিএমই অৰ্থাৎ ডাইৰেক্টৰ অফ মেডিকেল এডুকেশ্যন আসামৰ ফালৰ পৰা নতুন এটা নটিফিকেশ্যনৰ বিষয়ে আপোনালোকক কম যে আপোনালোকে গম পাই যে নতুনকৈ ৰিকুৱাৰমেণ্ট এটা ওলাইছিল আইচিইউ আৰু আইচিইউ টেকনিচিয়ান লগতে আপোনালোকৰ ইমাৰ্জেঞ্চি টেকনিচিয়ান যিটো ষ্টাফ নাৰ্ছৰ বাবে আৰু আইচিইউ টেকনিচিয়ান দুটা পষ্টৰ বাবে ৰিকুৱাৰমেণ্ট আছিল প্ৰায় 600তকৈ অধিক দুটা পষ্ট আছিল তাৰ এডমিট কাৰ্ড আজি দিয়া কথা আছিল প্ৰথমে মই নটিফিকেশ্যনখন দেখালিছোঁ কি এখন নটিচ জাৰি কৰিছিল এই নটিচখনত কৈছিল যে যিখিনি নেকি ষ্টাফ নাৰ্ছ আছে ক্ৰিটিকেল কেৰিয়াৰ আৰু আইচিইউ টেকনিচিয়ানৰ পষ্টৰ বাবে অহা 17 আগষ্ট 2020ৰ পৰা আৰম্ভ কৰি 21 আগষ্ট 2020ৰ ভিতৰত আপোনালোকে এক্সামবিলাক পতা হ'ব তাৰ বাবে 12 আগষ্ট অৰ্থাৎ আজি তাৰিখৰ পৰা আপোনালোকে নিজৰ নিজৰ এডমিট কাৰ্ডসমূহ ডাউনলোড কৰিব পাৰিব www.dmeassam.gov.in অফিচিয়েল ৱেবছাইটৰ পৰা কিন্তু লগে লগে অলপ সময় আগৰ এটা নটিফিকেশ্যন আহিছে যে আপোনালোকে যিটো নেকি এক্সাম আইচিইউ টেকনিচিয়ান লগতে ষ্টাফ নাৰ্ছ যিটো নেকি ক্ৰিটিকেল কেয়াৰৰ বাবে হৈছিল পষ্টৰ বাবে এই পষ্টৰ যিটো নেকি এডমিট কাৰ্ড ইতিমধ্যে পষ্টপন কৰা হৈছে এডমিট কাৰ্ড ডাউনলোড অৰ্থাৎ এক্সাম ডেটটো পষ্টপন কৰা হৈছে তাৰ বাবে নিজৰ নিজৰ এডমিট কাৰ্ডসমূহ আপোনালোকে ডাউনলোড কৰিব নোৱাৰিব নটিফিকেশ্যনখন দেখুৱালিছোঁ তো এইখন চাওক এইখন আজি দিয়া নটিফিকেশ্যন পষ্টপন নটিফিকেশ্যন দিয়া আছে য'ত আপোনালোকক 12 আগষ্ট 2020 অৰ্থাৎ আজি ডেটটো দেখুৱাইছে তো ইয়াত কোৱা হৈছে যিটো নেকি COVID-19ৰ প্ৰব্লেমৰ বাবে নতুনকৈ যিটো নেকি ষ্টাফ নাৰ্ছ আৰু আইচিইউ টেকনিচিয়ানৰ পষ্ট আছিল তেওঁলোকৰ এক্সামসমূহ অনুষ্ঠিত কৰা আছিল 17 আগষ্টৰ পৰা 21 আগষ্টৰ ভিতৰত আৰু লগতে এডমিট কাৰ্ডসমূহ আজিৰ পৰা অনলাইন আপোনালোকে ডাউনলোড কৰিব পাৰিম বুলি কৈছিল কিন্তু যিটো নেকি এই বৰ্তমান যিটো নেকি কণ্ডিশ্যন সেই কণ্ডিশ্যনৰ বাবে আপোনালোকৰ যিটো এক্সাম সেইটো পষ্টপন কৰা হৈছে ফাৰ্ডাৰ অৰ্ডাৰ নতুনকৈ অৰ্ডাৰ নহালৈকে কোনো ধৰণৰ এক্সাম অনুষ্ঠিত কৰা নহয় আপোনালোকে চাব পাৰিব DME ইয়াত নম্বৰ সম্পূৰ্ণ দিয়া আছে এখন অফিচিয়েল নটিফিকেশ্যন হয় আৰু যদিহে কোনোবা ল'ৰা ছোৱালীয়ে এডমিট কাৰ্ডসমূহ ডাউনলোড কৰিব বাবে প্ৰব্লেম পাইছে বা লিংকটো খোল নাখায় তেতিয়াহ'লে টেনশ্যন কৰি লাভ নাই কাৰণ পষ্টপন কৰিছে আপোনাৰ এক্সামসমূহ সেইবাবে নিজৰ নিজৰ এডমিট কাৰ্ডসমূহ ডাউনলোড কৰিব নোৱাৰে আৰু যেতিয়ালৈকে নতুন কিবা আপডেট আহে তেতিয়াহে আপোনালোকৰ যিটো নেকি এক্সামৰ ডেট ঘোষণা কৰা হ'ব আৰু লগতে এডমিট কাৰ্ড ডাউনলোডৰ ঘোষণা কৰা হ'ব ডেটবিলাক তো আপোনালোকে কিবা ভালদৰে জানিবৰ বাবে ইমেইল কৰিব পাৰে এই যিটো নেকি ইমেইল আইডি আছে ডেছক্ৰিপশ্যন বক্সত আছে অলৰেডি আৰু আপোনালোকে লগতে এই ইমেইল আইডিটো ফোন কি বুলি কয় মেইল কৰি আপোনালোকে ফাৰ্ডাৰ যিটো নেকি প্ৰব্লেমৰ চলিউশ্যন হয়তো পাব পাৰে আৰু প্ৰব্লেমৰ চলিউশ্যন মানে কি এইখন পষ্টপন নটিফিকেশ্যন দিয়াই আছে কোনো ধৰণৰ এক্সাম পতা নহয় যেতিয়ালৈকে অৰ্ডাৰ নহয় তো আপোনালোকে এডমিট কাৰ্ডসমূহ এতিয়া বৰ্তমান ডাউনলোড কৰিব নোৱাৰে তো ভিডিঅ'টো লাইক কৰিব কমেণ্ট কৰিব অলপ এডমিট কাৰ্ডৰ ফৰ্মেটটো দেখাই দিছোঁ তো যিসকলে নেকি নিজৰ এডমিট কাৰ্ডসমূহ লিংক এক্টিভেট হোৱাৰ লগে লগে ডাউনলোড কৰিছিল তেওঁলোকে এইটো গম পাব এতিয়া যিসকলে নেকি ডাউনলোড কৰা নাই কেনেকুৱা ধৰণৰ এডমিট কাৰ্ড হ'ব এনেকুৱা ধৰণৰ এটা এক্সাম্পল হিচাপ যিটো আপোনালোকৰ ডিটেইলছ থাকিব ৰোল নম্বৰ থাকিব নেম থাকিব আৰু কোন কিহৰভাৱে এডমিট কাৰ্ড ওলাইছে ইয়াৰ এই এডমিট কাৰ্ড ফৰ ডিজিটেল মেডিকেল এক্সামিনেশ্যন DME এনেদৰে থাকিব তো চিম্পলি এনেকুৱা ধৰণৰ DME এখন এক্সাম্পল হিচাপত মই দেখুৱাই দিছোঁ তো ভিডিঅ'টো লাইক কৰিব কমেণ্ট কৰিব যিমান পাৰে এই ভিডিঅ'টো শ্বেয়াৰ কৰিব যাতে সকলোৱে গম পাই যে DME এডমিট কাৰ্ডসমূহ এতিয়া বৰ্তমান লিংকটো অফ কৰি থৈ দিছে ইয়াৰ উপৰি এক্সামটো পষ্টপন কৰাইছে তো তাৰ বাবে টেনশ্যন কৰিব লগা নাই পুনৰবাৰ প্ৰিপেৰেশ্যন আৰম্ভ কৰক আৰু প্ৰায় অলপ জোৰ লগা ধন্যবাদ।